রিব রিব খুনানু হুনা এই জয় মলয়া রিব রিব খুনানু হুনা হুজুর রজু উমাল কথা কার ব্যথা কার ভরহা বাকি দি যাই পরানে পরানে সিনাকি হে বিরিনা বাকি দি যাই পরানে পরানে সিনাকি হে বিরিনা এই যে বলোয়া রিব রিব হুনানু হুনা বাবা আহিব চাগে এতিয়া মই অলপ ৰৈ দিওঁ কোনো নিশ্চয়তা নাই বুলি তুমি চোন ভালকৈ জানাই ৰৈ লাভ নহ'ব নহয় মানে তেখেতে মোক মাতি পঠিয়াইছিলতো মেডাম নহালৈকে মই ছাৰৰে খবৰ এটা লৈ আহোঁ শৰীৰটোৰ সৈতে যুঁজ আপোনাৰ ইমান কম বয়সতে আপোনাৰ ল'ৰাটো তেনেকুৱা এটা অৱস্থা হ'ল তাৰ পাছতো আপুনি নহয় বিয়য় মই এই সকলোবোৰ সহ্য কৰিব পাৰিলোহেঁতেন পাৰিলোহেঁতেন মানে পাৰিছোৱেই কিন্তু এই হঠাৎ মোৰ ছোৱালীজনী আপোনালোকক অসন্তোষ দি তেনেকৈ নক'ব বিয়য় দুখোজমান দিব পৰা হলা বুলিয়েই চিকিৎসা বন্ধ কৰি দিব নালাগে নহয় তেওঁ দেখোন কৈছে যিমানেই ব্যায়াম কৰিবা সিমানেই সোনকালে তুমি সুস্থ হৈ যাবা বুঝিছা হেল্ল' অ বিৰিণা ক'ৰ পৰা কৈছ ঘৰৰ পৰাই কৈছো অ ডাক্তৰৰ ওচৰলৈ যাওঁ শুনচোন মই যে এন জি অ'লৈ যাম বুলি কৈছিলোঁ আজি নোৱাৰিম দেই মানে তাতেই পলম হ'ব অঁ আকৌ এবাৰ পাছপৰ্ট অফিচলৈও যাব লাগিব নহয় হ'ব দে আচ্ছা ডক্টৰ বুলি ক'লি যে কোন ডক্টৰৰ ওচৰলৈ গৈছ গৌৰৱৰ চেকআপৰ কাৰণে নেকি নহয় অ' মোৰেই তোৰ আকৌ কি হ'ল একো হোৱা নাই তেন্তে ৰচোন যাওঁহে স্বপ্নাদি তোমাৰ চাগে ৰাজনীতিৰ ভিতৰখন দেখি ঘিণীয়ে লাগিছে নহয় নাই নাই মেম আপোনাৰ লগত কাম কৰি মোৰ ভালেই লাগিছে মই বহুত কথাই শিকিব পাৰিছোঁ আৰু এই যে গৌৰৱ ছাৰৰ চেলেঞ্জিং এটিটিউডটো মই খুব এনজয় কৰিছোঁ আচলতে ইলেকশ্যনৰ আগে আগে এই গুচিল পিৰিয়ডটোতে মই তাক মিছ কৰিম তুমিতো কমেই পাইছা সিহঁত আমেৰিকালৈ যাব হয় মেম খুব কম সময়তে পাৰ্টিৰ ইউথ ছেকশ্যনটোৰ মাজত সি বৰ পপুলাৰ হৈ উঠিছিল মই জানো মেম ছাৰে যেতিয়া ভাষণ দিয়ে কনফাৰেন্স হলত সকলো মানুহে ৰ লাগি চাই থাকে একেবাৰে পিন ড্ৰপ ছাইলেঞ্চ আচলতে তাৰ কাৰণেই আজিকালি এই ইউথ গ্ৰুপটোৱে মোক ছাপোৰ্ট কৰে আৰু মোক টিকেট দিয়াৰ ক্ষেত্ৰতো তেওঁলোক মোৰ পক্ষত আছে মই ছাৰ মেডামৰ লগতে আছো ঠিক আছে ৰাখিছো ছাৰ মানে বাবাই ফোন কৰিছিল নেকি নহয় বৰুৱা ছাৰে তেনেহলে মেম মই এতিয়া উঠো ঠিক আছে যোৱা বাৰু মই কোৱা ধৰণে তুমি স্পীচবোৰ ৰেডি কৰিবা মানে ছেপাৰেট ছেপাৰেটকে ৰেডি কৰিবা বৰ বেছি দীঘলীয়া নকৰিবা মেক্সিমাম 10-12 মিনিটছ হ'ব মেম মই এবাৰ ছাৰক খবৰ লৈ আহোঁ নেকি বাবা ঘৰত নাই বিৰিণাৰ লগত সি ক্লিনিকলৈ গৈছে ক্লিনিক অঁ সিহঁতৰ গাইনকলজিকেল এটা কনচাল্টেশ্যন আছে বিৰিণাই ফোন কৰিছে বিৰিণা কোৱা ডাক্তৰক লগ পালা
মাই গড, কোনে খবর দিলে তোমাক? বিয়ে নাই, তাই মোক ডিরেকর পৰা ফোন কৰিছিল। মাই গড, হে ভগবান, তুমি যে আমাক চকু মেলি চালা, ইমান এটা ভাল খবর পাম বুলি মই ভবাই নাছিল। পাই তাই ফোন কৰা দুই মিনিটৰ পাছতে ডাক্তৰে মোলৈ ফোন কৰিছিল। মোৰ নিজৰ কাণখনকে মই বিশ্বাস কৰিব পৰা নাই। ময়ো সঁচাকৈ অভি, খবৰটো শুনি মই একদম শকড হৈ গৈছো। শুনা, তুমি এটা কাম কৰা, ডক্টৰ চলিহাক ফোন কৰা ইমিডিয়েট। ঠিক আছে। ডক্টরে কি কলে বারো? বীরণা কোয়া না প্লিজ। হ্যালো ম্যাম, আপনার ফেসবুক নাই নাকি? ওহ, তেতিয়া হলে আপনি সারকে কবসন, তেওর ফেসবুকত আপনাক দেখুৱাই দিবলৈ। নহয় মানে সোশ্যাল মিডিয়াত আপনার বিষয়ে বৰ বেয়া কৰি লিখিছে রক্তিমৰ দেউতাকৰ পেজৰ পৰা। ঠিক আছে ম্যাম। এফবিটো চাবচোন আপুনি, আপোনালোকৰ বৰ্তা আৰু বৰমাৰ বিষয়ে বৰ বেয়াকৈ লিখিছে, চালে আপুনি গম পাবই দিয়ক। ঠিক আছে। তোমাৰ যিটো পাৰ্চনেলিটি আৰু তোমাৰ যিটো স্পষ্ট বাৰ্তা, এনেকুৱা কথাৰ আগত এনেকুৱা টুলুঙা কামবিলাক কৰ্পৰৰ নিচিনাকৈ উৰি গুচি যাব। সঁচাকৈয়ে উৰি গুচি যাবতো ইন্দিৰা, তুমি আৰু যদি নাযায় তেতিয়া এই কথাবিলাকে তোমাৰ মোৰ সাংসাৰিক জীৱন বিষাক্ত কৰি নুতুলিবনে অভি? কিন্তু মোক কোৱা মতেতো আপকামিং ইলেকশ্যনৰ ওপৰতহে ডিছকাশ্যন কৰা হ'ব। আৰম্ভ তেনেকৈ কৰিব মেম, আপুনি বুজা নাই, লাহে লাহে আপোনাক পকাই ধৰিব আৰু তাৰ পাছত আপোনাৰ কাষত বহি থকা সেই অন্য পাৰ্টিৰ মানুহজনেও চান্স পাই যাব। ডিবেট আৰম্ভ হৈ যাব, পলিটিকেল টক্স গৈ ৰুক্মিণীগড় বাগান সোমাব। এইটো কেনেকুৱা কথা? ৰক্তিমৰ দেউতাকে ছ'চিয়েল মিডিয়াত লিখা তোমাৰ কথাবিলাক মোৰ ৰাজনৈতিক জীৱনত প্ৰভাৱ পেলাইছে অভি। শুনা ইন্দিৰা, তোমাৰ যিটো পাৰ্চনেলিটি আৰু তোমাৰ যিটো স্পষ্ট বাৰ্তা, এনেকুৱা কথাৰ আগত এনেকুৱা টুলুঙা কামবিলাক কৰ্পৰৰ নিচিনাকৈ উৰি গুচি যাব। সঁচাকৈয়ে উৰি গুচি যাবতো ইন্দিৰা, তুমি আৰু যদি নাযায় তেতিয়া এই কথাবিলাকে তোমাৰ মোৰ সাংসাৰিক জীৱন বিষাক্ত কৰি নুতুলিবনে অভি? তুমি এই কথাৰ কিবা নিশ্চয়তা দিব পাৰিবানে? শুনিছোঁ শুনিছোঁ, কোৱা কোৱা, গৈ আছে ন? মই আকৌ বোলো ফোন এটা কৰোঁ, এই আমাৰ বোৱাৰীয়ে কৈয়ে আছে নহয়।
ক'ৰ পালেগৈ ক'ৰ পালেগৈ, বাটত কিবা অসুবিধা হৈছে নেকি? অঁ, কোনফালে গৈ আছে? খানাপাৰ, খানাপাৰ ফালে যোৱা নাই? ওহো, চন্দ্ৰপুৰৰ ফালে হৈ গৈ আছে। তাৰমানে এখেতৰ মিটিৰৰ ঘৰত সোমাই যাব ন? ঠিক আছে, ঠিক আছে, গৈ পাই কিন্তু ফোন এটা কৰিব দেই, নিৰানকে কৰিবলৈ ক'ব। কি ক'লে কি ক'লে? চাউল মুঠি ভাল পালে, আমিনো কি আৰু তেৰাৰ কৃপাতে আৰু। হয় হয় হয়, ভাল লাগিলে বুলি ক'লে ভাল লাগে আৰু। চোৱা স্বপ্না, এইটো এটা পলিটিকেল টক শ্ব'। ইয়াত মোৰ বাহিৰেও অন্য দলৰ মানুহ উপস্থিত থাকিব, এজন পলিটিকেল এনালাইচিছ থাকিব আৰু বুদ্ধিজীৱীও থাকিব। গতিকে মোৰ দলৰ ভিতৰৰ বিসম্বাদৰ কথা ক'ৰ পৰা ওলাব? ওলাব পাৰে মেম, এংকৰে ইচ্ছা কৰি আপোনাক অপ'জ কৰা শইকীয়াহঁতে ছ'চিয়েল মিডিয়াত প্ৰচাৰ কৰা কথাটোও সুধিব পাৰে, আৰু মই ভাবোঁ সুধিবই। কিন্তু মোক কোৱা মতেতো আপকামিং ইলেকশ্যনৰ ওপৰতহে ডিছকাশ্যন কৰা হ'ব। আৰম্ভ তেনেকৈ কৰিব মেম, আপুনি বুজা নাই, লাহে লাহে আপোনাক পকাই ধৰিব আৰু তাৰ পাছত আপোনাৰ কাষত বহি থকা সেই অন্য পাৰ্টি মানুহজনেও চান্স পাই যাব। ডিবেট আৰম্ভ হৈ যাব, পলিটিকেল টকছ গৈ ৰুক্মিণীগড় বাগান সোমাব। এইটো কেনেকুৱা কথা? মই মিডিয়াত কাম কৰি অহা মেম, মই জানো এই টক শ্ব'বিলাকৰ ভেকু ভাওনা আৰু এই টিভি চেনেলবোৰ চব টিআৰপি পিছত দৌৰে। তোমাক আচলতে মাতি পঠিয়াইছিলোঁ তোমাৰ বৰমা আৰু বীৰণাৰ লগত একেলগে বহি কিছু কথা পাতিম, কিন্তু এই মুহূৰ্তত দুইজনীয়ে নাই নহয়। বৰমাৰ হঠাতে যাবলগীয়া হ'ল, তেওঁক মাতি পঠালে মানে ইয়াৰে কোনোবা এটা চেনেল তাত টক শ্ব' আছে, বীৰণা গৈছে গৌৰৱৰ লগত। তেতিয়াহ'লে মই পাছতে আহোঁ নেকি বৰ্তা? পিছত মানে, সোনকালে বহিব লাগিব, বাবাহঁতো যাবই সোনকালে, সেইকাৰণে ভাবিছোঁ বাবা আৰু বীৰণা যোৱাৰ আগতে কথাখিনি আগবঢ়াই লওঁ। কথাখিনি মানে? ইন্দিৰাই যে তোমাৰ লগত কথা পাতিছিলে। কি কথা বৰ্তা? প্ৰিয়াৰ কথা। গগনকাৰী যদি কোনো আপত্তি নাথাকে তেতিয়াহ'লে ভাবিছোঁ প্ৰিয়াক আমি এখন ঘৰলৈ দ্বিতীয়জনী বোৱাৰী কৰি আনিম। তুমি বা আকৌ কি কোৱা? কি হলো, কিয় ইমান উধাটো খাই আহিছ? ক'ৰবাত বাঘে খেদিছে নে ক'ৰবাত জুই লাগিল? ৰবাচোন দাদা, মই ইমান ডাঙৰ খবৰ এটা পালোঁ নহয়, সেইকাৰণে পঞ্চাতে ইয়ালৈ আহি গ'লো। কি খবৰ? এই বীণাহঁত বোলে আমেৰিকালৈ যাব। তই তাকে শুনি ইয়ালৈ দৌৰি আহিছ? নাহিম না, এইটো ইমান ডাঙৰ কথা, আমাৰ বীণা এৰোপ্লেনত উঠি আমেৰিকালৈ যাব, আমাৰ গাঁৱৰ কাৰণে এইটো কম গৌৰৱৰ কথা নে? পিছে তই শুনিলি ক'ত? এই শৈলেন মাষ্টৰে ক'লে বীণা আমেৰিকালৈ যাব, তই একেবাৰে ঢোলপিটি আহিছ। তোক কিন্তু বেয়া পাইছোঁ দে নীৰেন। মইনো কি জগৰ লগালোঁ, ঢোলপিটি অহা বুলিহে কৈছোঁ। সেইবাবে নহয়, তেনেহ'লে তোকতো পৰহি দোকানত লগ পাইছিলোঁ, ইমান ডাঙৰ কথা লুকুৱাই ৰাখিলি যে। মই কি লুকালোঁ? এই বাঘী খেদা, আমিও কালিহে শুনিলোঁ। তোক পৰহিয়ে খবৰটো দিব লাগে। হ'ব দে, আৰু শুন, সিহঁতে যোৱাৰ আগত আমি এটা খবৰ লৈ আহিম। হ'ব দে হ'ব দে, যাম দে, যা গৈ যা। দিয়ক দাদা, মই যাওঁ। হয় ডাক্তৰ, ঔষধবোৰ খাই আছোঁ। নাই নাই, তেনেকুৱা একো টান কাম কৰা নাই, ৰেষ্টতে আছোঁ। হয় ঠিক আছে, হয় ঠিক আছে। নাই নাই, গধুৰ বস্তুও তেনেকৈ একো টকা নাই। একচুৱেলি মেডাম, ভিজাখন এতিয়াও কনফাৰ্ম হোৱা নাই, কিন্তু একেদিনৰ ভিতৰতে আহি যাব লাগে। ঠিক আছে মেডাম, ময়েও ক'ম বাৰু। হেৰি নহয় মেডাম, ছ'ন'গ্ৰাফিটো তাত কৰাব লাগিব নে ইয়াত কৰালে হ'ব? ঠিক আছে বাৰু, হয় ৰাখিছোঁ। আজি ছাৰৰ ঘৰলৈকে এপাক যাওঁ নেকি? গ'লে আকৌ ছাৰে কি বুলি বা ভাবে, এতিয়াতো ছাৰৰ ৱাইফ আছে, এতিয়া ছাৰৰ ৱাইফো লগত আছে, কিয় জানো
মই আজিকালি ছাৰক বহুত মিছ কৰোঁ। নাজানো ছাৰক ফোন এটাকে কৰোঁ। গতিকে গগনকাই আপত্তি কৰিলেও বা তুমি আপত্তি কৰিলেও এই কথাবিলাক আকাশত চন্দ্ৰ সূৰ্য থকাৰ নিচিনা কথা। চক্ৰৱৰ্তী এণ্ড চন্স কোম্পানীত তোমালোক অবিচ্ছেদ্য অংগ। তেওঁ ক'লে বোলে বিয়ৰ ঘৰলৈ বাৰে বাৰে গৈ থকাটো ভাল কথা নহয়। বিয়ত আৰু যাৰ কথা হেৰি নহয়, গগনকাই নাই নেকি? এই আছো আছো আছো, মই তোমালোকৰ কাৰণে ভাতৰ যোগাৰ কৰি আছো। নাই বৰ্তা, ককাইটো মোক তেনেকৈ একো কোৱা নাই। গগনকাইক আমি কৈছিলোঁ, তেওঁ আপত্তিহে কৰিছিলে। কি কথা বৰ্তা? আমাৰ এই কোম্পানীটো তুমিতো জানাই, মোৰ দেউতাৰ দিনৰ পৰাই, কোম্পানীৰ জন্ম লগ্নৰ পৰাই তোমাৰ দেউতাৰো জড়িত হৈ আছিলে। মোৰ দেউতাই কোনো কামেই গগনকাইক নুসোধাকৈ একো কৰা নাছিল, কোনো কথা নজনোৱাকৈ আগবঢ়াই নাছিল। সেইবোৰ ৰুক্মিণীগড়ৰ কথা, প্ৰায় আজিৰ পৰা 40-45 বছৰ আগৰ কথা। শুনিছো ককাৰ মুখত। গতিকে গগনকাই আপত্তি কৰিলেও বা তুমি আপত্তি কৰিলেও এই কথাবিলাক আকাশত চন্দ্ৰ সূৰ্য থকাৰ নিচিনা কথা। চক্ৰৱৰ্তী এণ্ড চন্স কোম্পানীত তোমালোক অবিচ্ছেদ্য অংগ। নিশ্চয় বৰ্তা, ককাই মোক প্ৰায়ে কয় বোলো চাকৰি কৰিছ সাৱধানে কৰিবি আৰু মন পুতি কৰিবি। তেওঁৰ এই অৱদানখিনি মই কেতিয়াও পৰিশোধ কৰিব নোৱাৰিম। আৰু কয় চাবি অভিভূপাৰ যাতে কোনো অসুবিধা নহয়। তুমি এই কোম্পানীত অকল চাকৰি কৰি থাকিলে নহ'ব, এতিয়াৰ পৰা চক্ৰৱৰ্তী এণ্ড চন্স কোম্পানীৰ তুমিও অংশীদাৰ হ'ব লাগিব। বৰ্তা, এই সিদ্ধান্ত অকল মোৰেই নহয়, তোমাৰ বৰমা, গৌৰৱ, মই, আমি সকলোবিলাক বহি পেলাই ইয়াত এখন এগ্ৰিমেণ্ট কৰিছোঁ। উকিলক ইতিমধ্যে ৰেডি কৰিবলৈ কৈছোঁ, তেওঁ আজি লৈ আহিব। কাৰণ বাবা আৰু বীৰিনা যোৱাৰ আগতে তুমিও ছাইন কৰিব লাগিব, সিহঁতেও ছাইন কৰিব লাগিব। তইতো আমেৰিকা যাবি, তাত গৈ কি কৰিলি কি কৰা নাই মোক সকলো কবি, আৰু মই আজিলৈকে আমেৰিকা যোৱা মানুহ লগে পোৱা নাই, তয়ে প্ৰথম। হয় নেকি? ঠিক আছে কম বাৰু, কিন্তু দেখিলেহে ক'ব পাৰিম, নেদেখিলে ক'ব নোৱাৰিম নহয়। মানে সিহঁতৰ ভাষাবোৰ বুজি নাপাম নহয়, বৰ খৰকৈ ইংৰাজী কয়। হ'ব দে, দেখাখিনি ক'লেই হ'ব, তোৰ মুখৰ পৰা শুনিলে মোৰ আমেৰিকা ফুৰা যেন লাগিব। আৰু শুনচোন কথা এটা কওঁ। কি কথানো? তই তেনেকুৱাখন আৰু কেতিয়াও নকৰিবি। কেনেকুৱাখন? এই যে খং উঠিলে ঘৰলৈ গুচি যোৱা, আৰু বহুদিন যে নাইকিয়া হোৱা, আমেৰিকাত গৈ আকৌ সেইবিলাক নকৰিবি। তই যেতিয়া এইখন ঘৰৰ পৰা গুচি গ'লি, কোনো খবৰ নাপায় বুলিহে এইখন ঘৰে গম নাপায়, বাকীবোৰে গম পায় বাৰু। কম চিন্তা হৈছিল নে সেইবিলাক? মইহে ক'লোঁ আমাৰ বাইদেউৰ ঘৰত আছে বুলি। তেনেকুৱা কৰিবলৈনো তাত মোৰ কেইঘৰ মিতিৰ আছে, নে আপোনাৰ বায়েকৰ ঘৰ আছে? বল বল, এই চান্স পালে তই বৰ নিতিশিক্ষা দিয়। মামা তোমালোক বহা, মোৰ অলপ ইম্পৰ্টেণ্ট কাম আছে, মই অফিচৰ পৰা আহোঁগৈ। অঁ অঁ, যোৱা যোৱা। তুমি এতিয়া যোৱা? তুমি একেবাৰে আমেৰিকাৰ পৰা অহাৰ পিছতে একেলগে লগ পাম। নিশ্চয় নিশ্চয়, বলেন খুৰা আপুনিও বহক দেই। মামা, দেউতা আহিব নোখোজিলে? এ দাদাক কৈছিলোঁ আহিব, মন নথকা নহয়, লৈ আহিব লাগিছিলে আকৌ। তেওঁ ক'লে বোলে বিয়ৰ ঘৰলৈ বাৰে বাৰে গৈ থকাটো ভাল কথা নহয়। দেউত আৰু যাৰ কথা হেৰি নহয়, গগনকাই নাই নেকি? এই আছো আছো আছো, মই তোমালোকৰ কাৰণে ভাতৰ যোগাৰ কৰি আছো। আমি ভাত নেখাওঁ দিয়ক। এইটো নহ'ব, সেইটো নহ'ব, সেইবোৰ কিন্তু নহ'ব দেই মামা, ভাত খাইহে যাব লাগিব।
মই আধাখিনি যোগাড় করে লই বাকিখিনি বিরিনায় বনাব। আকো সেই আমেরিকার পৰা আহিলেহে ভাগিনর হাতর খাবলে পাবা, বুঝিছা? এই বিরিনা, বাপাক কথাটো কলা? কলো, অফিসর লড়াটাক দি পঠাম বলি কইছে। এ বহা দে বহা।